নমস্কার, আপনালোক সকলোকে পুনৰবাৰ স্বাগতম জানাইছো আৰু আশা কৰো আপনালোক সকলো ভালে আছে। আজি এটা নতুন ভিডিঅ' লৈ আহিছো আপনালোকৰ মাজলৈ, যেটো হৈছে ছালৰ সুৰক্ষতাৰ বিষয়ে। বহুখিনি ভিডিঅ' এতিয়ালৈকে প্ৰিভেনশ্যনৰ ওপৰত, বেমাৰৰ, বিশেষকৈ বিভিন্ন বেমাৰৰ প্ৰিভেনশ্যনৰ বিষয়ে মই মোৰ চেনেলত দিছোঁ। আপোনালোকে যদি চোৱা নাই, গৈ পেলাই মোৰ চেনেলতে পাব সেই ভিডিঅ'খিনি। আজি যিটো ভিডিঅ' লৈ আনিছোঁ সেইটো বিশেষকৈ ছালৰ ওপৰত দিছোঁ, আৰু ছালৰ কেনেধৰণে প্ৰিভেনশ্যন কৰিব পাৰি বা সুৰক্ষা কৰিব পাৰি সেই বিষয়ে আমি এই ভিডিঅ'টোত আজি জানিবলৈ পাম, বা আমাৰ ছালৰ বাবে কি আটাইতকৈ ডাঙৰ বিপদজনক হ'ব পাৰে সেই বিষয়ে আমি জানিবলৈ আজি এই ভিডিঅ'টোৰ যোগেৰে পাম। আশা কৰোঁ এই ভিডিঅ'টো আপোনালোক সকলোকে সহায় কৰিব, আৰু যদি ভাবিছে সহায় কৰিব তেনেহ'লে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু লগতে নতুন নতুন ভিডিঅ', হেলথ ৰিলেটেড, লাইফষ্টাইল ৰিলেটেড ভিডিঅ'জবোৰ পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব বুলিও আশা ৰাখিলোঁ। আহক তেনেহ'লে পলম নকৰি ছালৰ সুৰক্ষতাৰ বিষয়ে আমি কথা পাতোঁ। যেনেধৰণে আমাৰ শৰীৰৰ বিভিন্ন বেমাৰৰ পৰা সুৰক্ষতাৰ প্ৰয়োজনীয়, তেনেধৰণে আমাৰ ছালৰ বাবেও সেই সুৰক্ষতাৰ প্ৰয়োজনীয়। আৰু সেই সুৰক্ষতাৰ এইটো কাৰণে প্ৰয়োজনীয় কাৰণ আজিকালি আমি ছালত বিভিন্ন ধৰণৰ কেমিকেলছ প্ৰডাক্ট বা ক্ৰীম হওক বা মাস্ক হওক বা ফেচ ৱাশ্ব হওক, এই সকলোখিনি আমি ব্যৱহাৰ কৰি থাকোঁ আৰু বহুতখিনি কেমিকেলছ আমাৰ ছালে পাই থাকে, আৰু তাৰ ফলত আমাৰ স্কিনখন পাতল হৈ যায় আৰু সেইবাবে ই সূৰ্যৰ পোহৰৰ প্ৰতি চেনচিটিভ হৈ যায়, আৰু সেই সূৰ্যৰ পৰা ওলোৱা ৰশ্মি, কিছুমান ৰশ্মি আমাৰ ছালৰ বাবে বিপদজনক হ'ব পাৰে। আৰু সেই ছালত যেতিয়া আমাৰ অহৰহ সেই ৰশ্মি পৰি থাকে, আমাৰ স্কিনখন আৰু বেছি বেয়া হৈ যায়, আৰু তাৰ ফলতে আমাৰ ছালত হ'বলৈ আৰম্ভ কৰে বিভিন্ন ধৰণৰ দাগ বা বিভিন্ন ধৰণৰ প্ৰব্লেমছ। আপোনালোকে চাগে ধৰিব পাৰিছেই যে সূৰ্যৰ ৰশ্মিৰ পৰা বাচিবৰ কাৰণে আমি ছানস্ক্ৰীন ব্যৱহাৰ কৰোঁ, আৰু সেই ছানস্ক্ৰীনৰ বিষয়ে এতিয়া মই ডিছকাছ কৰিম। এই ছানস্ক্ৰীন কিয় প্ৰয়োজনীয়? আমাৰ ভাৰতীয় মানুহবোৰৰ বেছিভাগৰে স্কিন আমাৰ ব্ৰাউন কালাৰৰ হয় বা মটিয়া ৰঙৰ হয়, আৰু কিছু লোকৰ হয়তো অলপ বগা হ'ব পাৰে। যিখিনি কমপ্লেক্সন বেছি বগা বা পাতল ৰঙৰ হয় তেওঁলোকৰ সূৰ্যৰ ৰশ্মিৰ প্ৰতি চেনচিটিভিটিটো বেছি হৈ থাকে, আৰু এই সূৰ্যৰ ৰশ্মিত ইউ ভি এ ৰেজ আৰু ইউ ভি বি ৰেজ দুয়োটা ৰেজে আহে, আৰু এই ইউ ভি এ আৰু ইউ ভি বি দুয়োটা ৰেজে আমাৰ ছালৰ বাবে অপকাৰী। ইউ ভি বি যিটো ৰে আহে, সেই ৰেটোৱে আমাৰ স্কিনৰ একদম ওপৰৰ অংশত অপকাৰ কৰে, আৰু ইউ ভি এ যিটো ৰে হয় সূৰ্যৰ, সেই ইউ ভি এ ৰেটো আমাৰ ডিপ ভিতৰলৈ সোমাই যায় আৰু ই আমাৰ স্কিনৰ ভিতৰত থকা যিখিনি কলাজেনছ, সেই কলাজেনছত অপকাৰ কৰে। সেইবাবে ইউ ভি এ আৰু ইউ ভি বি দুয়োটা ৰেজৰ পৰাই আমি আমাৰ ছালখন প্ৰটেক্ট কৰি ৰাখিব লাগিব। যিহেতু মই কৈছোঁৱেই যিমান পাতল ৰঙৰ হয় সিমানেই বেছি সূৰ্যৰ ৰশ্মিয়ে অপকাৰ কৰে, তাৰোপৰি যি লোক পাহাৰীয়া অঞ্চলত থাকে তেনে লোকৰ ক্ষেত্ৰতো এই ইউ ভি এ বা ইউ ভি ৰেজে বেছি অপকাৰ কৰা দেখা পোৱা যায়। আমি হয়তো বহুতেই নাজানো যে আমাৰ ছানস্ক্ৰীন দুটা বেলেগ বেলেগ ধৰণৰ ছানস্ক্ৰীন পোৱা যায়। এটা হৈছে ফিজিকেল ছানস্ক্ৰীন আৰু এটা হৈছে কেমিকেল ছানস্ক্ৰীন। ফিজিকেল ছানস্ক্ৰীনে আমাৰ ইউ ভি এ আৰু ইউ ভি বি দুয়োটা ৰেজকে ব্লক কৰি দিয়ে, অৰ্থাৎ সেই ইউ ভি এ ইউ ভি বি ৰেজ আমাৰ ছালৰ ভিতৰত সোমাব নোৱাৰে, ই ব্লকেজ হিচাপে কাম কৰে। কিন্তু কেমিকেল যিটো ছানস্ক্ৰীন বুলি কোৱা যায়, কেমিকেল ছানস্ক্ৰীনে ইউ ভি বি ৰেজটো শুহি লয় কিন্তু ইউ ভি এৰ পৰা ইমান বেছি প্ৰটেকশ্যন দিব নোৱাৰে। এতিয়া গম পালে যে ফিজিকেল ছানস্ক্ৰীন এটা আছে আৰু আনটো হৈছে আমাৰ কেমিকেল ছানস্ক্ৰীন। আজিকালি বেছিভাগ ছানস্ক্ৰীনতে এই দুয়োটাই মিক্স কৰি বনোৱা যায়, কিন্তু আমি জানিব লাগিব যে আমি সেই ছানস্ক্ৰীনটো কিনিলে কি কি বস্তু চোৱাৰ প্ৰয়োজনীয়। বহুতে হয়তো ভাবিছে কোনটো নামৰ বা কোনটো ব্ৰেণ্ডৰ ছানস্ক্ৰীন ঘঁহিলে আমাৰ ভাল হয়। আচলতে ব্ৰেণ্ডটো চোৱাতকৈ সেই ছানস্ক্ৰীনত কি কি বস্তু আছে বা দৰকাৰী বস্তুখিনি আছে নাই সেইখিনি চাই পেলাই ছিলেক্ট কৰাটো প্ৰয়োজনীয়। ব্ৰেণ্ড বুলি ক'লে সকলো ধৰণৰ ভাল ব্ৰেণ্ডেই হয়, বেছিভাগেই ছেফ ব্ৰেণ্ডেই হয়। আপোনালোকে ধৰি লওক নিভিয়াৰে হওক বা লোটাছৰে হওক বা লেকমিৰে হওক, এইবোৰ সকলোবোৰ ডাঙৰ ডাঙৰ ব্ৰেণ্ড হয় আৰু সাধাৰণতে ছেফ হয় কাৰণ বহুতখিনি ৰিচাৰ্চ কৰিয়ে এইখিনি ডাঙৰ ব্ৰেণ্ডে এই ছানস্ক্ৰীনবোৰ বনাইছে। কিন্তু ইয়াত থকা ইনগ্ৰিডিয়েণ্টো আপুনি আপোনাৰ বাবে কেনেধৰণে ছিলেক্ট কৰিছে বা আপুনি ব্যৱহাৰ কৰি থকা ছানস্ক্ৰীনটোত আপোনাৰ প্ৰয়োজনীয় বস্তুখিনি আছে নাই সেইটো জনাটো বহুত বেছি প্ৰয়োজনীয়। যিটো আমাৰ ছানস্ক্ৰীন, সেই ছানস্ক্ৰীনটোত আমি প্ৰটেকশ্যন পাব লাগিব ইউ ভি এ আৰু ইউ ভি বি দুয়োটাৰ পৰাই, আৰু লগতে ই যেতিয়া ফিজিকেল ছানস্ক্ৰীন হ'ব, অৰ্থাৎ ইউ ভি এ ইউ ভি বি প্ৰটেকশ্যন কৰি ৰাখিব, তেনেহ'লে ইয়াত দুটা কম্পাউণ্ড থাকে, সেইটো হৈছে টাইটেনিয়াম অক্সাইড আৰু জিংক অক্সাইড। এই দুটাই পোৱা যায় ফিজিকেল ছানস্ক্ৰীনত,
য'ত আপোনালোকৰ ইউ ভি এ আৰু ইউ ভি বি দুইটাৰ পৰাই আমি প্ৰটেকশ্যন পাওঁ। আৰু কোৱাৰ দৰে কেমিকেল যিটো ছানস্ক্ৰীন হয় সি আপোনাৰ ব্লকেজ হিচাপে কাম নকৰে, কিন্তু যিটো সূৰ্যৰ ৰশ্মি আহে ইউ ভি বি সেইটো সি শুহি লৈ পেলাই গৰম হিচাপে কনভাৰ্ট কৰে, হিট হিচাপে কনভাৰ্ট কৰি ছালৰ পৰা উৰুৱাই দিয়ে। সেই প্ৰচেছটো আমাৰ কেমিকেল ছানস্ক্ৰীনে কৰে। এই ছানস্ক্ৰীন কিনোতে আপোনালোকে কেইটামান বস্তু চাব লাগিব, সেইটো হৈছে ইউ ভি এ প্ৰটেকশ্যন থাকিব লাগিব, লগতে ইউ ভি বি প্ৰটেকশ্যন থাকিব লাগিব, আৰু লগতে এছ পি এফটো চাব লাগিব। এছ পি এফটো কিমান কিনিব লাগে বা কিমান নম্বৰ থাকিব লাগে সেইটো মই ক'বলৈ গৈ আছোঁ, কিন্তু ইউ ভি এ আৰু ইউ ভি বি প্ৰটেকশ্যনটো আপোনালোকৰ ছানস্ক্ৰীনৰ ক্ৰীমটোৰ ওপৰত লিখা থাকে। তাৰোপৰি আৰু এটা লিখা থাকে পি এ প্লাছ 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 বুলি বা কেতিয়াবা পি এ বুলিহে অকল লিখা থাকে। এতিয়া মই আপোনালোকক দুটা ছানস্ক্ৰীন দেখুৱাই আছোঁ, যেনেকৈ মোৰ ঘৰত থকা দুটা ছানস্ক্ৰীন, এইটোত যেনেধৰণে লিখা আছে পি এ প্লাছ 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 আৰু ইউ ভি এ আৰু ইউ ভি বি প্ৰটেকশ্যন বুলি, তাৰমানে এই ছানস্ক্ৰীনটোত তিনিটাৰে প্ৰটেকশ্যন আছে তলত লিখা থাকিব। আৰু কিছুমান ছানস্ক্ৰীনত অকল ইউ ভি এ আৰু ইউ ভি বি প্ৰটেকশ্যন বুলিহে লিখা থাকে। পি এ প্লাছ প্লাছ লিখা থাকিলে সেইটো আৰু বেছি আপোনাৰ প্ৰটেকশ্যনত সহায় কৰে, অৰ্থাৎ ই ক্লিয়াৰলি মেনশ্যন কৰিছে যে ইউ ভি এৰ পৰাও আমাক প্ৰটেকশ্যন দিছে। আৰু এইটোতো আপোনালোকে দেখিব যে ইউ ভি এ ইউ ভি বি আৰু পি এ প্লাছ প্লাছ বুলি লিখা আছে। এই সকলোবোৰ ছানস্ক্ৰীন একচুৱেলি ফিজিকেল আৰু কেমিকেল ছানস্ক্ৰীনৰ মিশ্ৰণ কৰি পেলাই বনোৱা যায়, আৰু অৰ্থাৎ ই ফুল প্ৰটেকশ্যন আপোনালোকৰ স্কিনত দিয়ে। কিছুমান ছানস্ক্ৰীন এনেকুৱা আছে যিবোৰ অকল ফিজিকেল ছানস্ক্ৰীন হিচাপে ব্যৱহাৰ কৰা যায়, যেনেকৈ আপোনালোকে দেখিছে ক্ৰিকেট খেলোঁতে বা ফিল্ডিং কৰোঁতে কিছুমান ক্ৰিকেটাৰে বগা নিচিনা ইয়াত লগাই লয় আৰু এইখিনি জেগাত লগাই লয়, আৰু সেইটোৱে হৈছে আপোনালোকৰ ডাইৰেক্ট ফিজিকেল ছানস্ক্ৰীন। আৰু এই ফিজিকেল ছানস্ক্ৰীনটো বেছি বগা থাকে আৰু বহুত ডাঠ থাকে, সেইবাবে ইয়াক ৰেগুলাৰ হিচাপে অকল ফিজিকেল ছানস্ক্ৰীন ব্যৱহাৰ কৰিবলৈ দিগদাৰ হয়, কিন্তু ক্ৰিকেটাৰসকলৰ বাবে প্ৰয়োজনৰ বাবে তেনেধৰণে তেওঁলোকে ব্যৱহাৰ কৰা দেখা পোৱা যায়। আৰু অকল যদি ফিজিকেল ছানস্ক্ৰীন হয় আপোনালোকে সেইটো অলপ সময়ৰ আগতেই সানিবৰ প্ৰয়োজন নহয়, ইমিডিয়েট সনাৰ লগে লগেই ইয়াৰ প্ৰটেকশ্যনটো আৰম্ভ হৈ যায়। কিন্তু আমি যিবোৰ ছানস্ক্ৰীন ব্যৱহাৰ কৰোঁ সেই ছানস্ক্ৰীনবোৰ আমি সদায় আধা ঘণ্টাৰ আগত, অৰ্থাৎ বাহিৰলৈ ওলাই যোৱাৰ আধা ঘণ্টাৰ আগত আমি সানি থ'ব লাগে, আৰু তেতিয়াহে ই আমাক বেছিকৈ কামত দিয়ে। যদি ইমিডিয়েট আমি ছানস্ক্ৰীন ঘঁহি পেলাই বাহিৰৰ ৰ'দৰ পোহৰত ওলাই যাওঁ তেনেহ'লে সেই ৰ'দৰ পোহৰৰ পৰা আমাক ইমান বচাব নোৱাৰে। সেইবাবে সদায় মনত ৰাখিবলগীয়া কথা যে আমি যিবোৰ ছানস্ক্ৰীন ব্যৱহাৰ কৰোঁ আধা ঘণ্টাৰ আগত লগাই পেলাইহে আমি বাহিৰলৈ ওলাই যাব লাগে। এতিয়া আহোঁ এছ পি এফ লৈ। বহুতৰে কনফিউজন যে এছ পি এফটো কি হয় বা কিমান কৰি কিনিব লাগে। এছ পি এফটো হৈছে ছান প্ৰটেকশ্যন ফেক্টৰ, তাৰমানে আপোনালোকৰ সূৰ্যৰ পোহৰৰ পৰা কিমান পাৰ্চেণ্টেজ আপোনালোকক প্ৰটেকশ্যন দি আছে। যেতিয়া এছ পি এফ 15 বুলি কোৱা যায়, 15 অৰ্থাৎ আপোনালোকৰ 93%লৈকে আপোনালোকক সূৰ্যৰ পোহৰৰ পৰা ই বচায়, আৰু যেতিয়া এছ পি এফ 30 বুলি কোৱা যায় ই 95%লৈকে আপোনালোকক প্ৰটেকশ্যন দিয়ে। এছ পি এফ 40 বুলি ক'লে ইয়াক 97%লৈকে আপোনালোকে প্ৰটেকশ্যন পায়, আৰু যেতিয়া এছ পি এফ 50 কিনে তেনেহ'লে আপোনালোকে 98%লৈকে প্ৰটেকশ্যন পায়। আপোনালোকে কিমান সময় সূৰ্যৰ পোহৰত আছে সেইটোৰ ওপৰত নিৰ্ভৰ কৰে কিমান এছ পি এফ কিনিছে। যদি বহুত কম পৰিমাণে আপোনালোকে বাহিৰলৈ ওলাই যায় তেনেহ'লে এছ পি এফ 15ৰ পৰা 30 ভিতৰত ব্যৱহাৰ কৰিব লাগে। আৰু আমাৰ ঠাণ্ডা কালত আমি যেতিয়া ৰ'দ ল'বলৈ বাহিৰত বহি থাকোঁ তেতিয়া আমাৰ আধা ঘণ্টা বা তাতকৈ বেছি সময় বহা যায়, আৰু বেছিভাগ সময়তে চোকা ৰ'দত আমি বহোঁ। সেই সময়ত আমি সূৰ্যৰ প্ৰটেকশ্যন লোৱাটো বহুত বেছি দৰকাৰী হয়, আৰু সেইবাবে ছানস্ক্ৰীন ব্যৱহাৰ কৰাটো প্ৰয়োজনীয় হয়। আৰু সেই ছানস্ক্ৰীন আপোনালোকে এছ পি এফ 30 বা এছ পি এফ 40 বা মেক্সিমাম বহুত দেৰি বহিবলগীয়া হ'লে এছ পি এফ 50লৈকেও ব্যৱহাৰ কৰিব পাৰে। যিসকলে বেছিভাগ সময়তে বাহিৰতে দিনটোৰ বেছিভাগ সময় বাহিৰত কটাবৰ প্ৰয়োজনীয় হয় তেওঁলোকে এছ পি এফ 40 বা 50 ব্যৱহাৰ কৰিব পাৰে। আৰু সেইবাবে আপোনালোকে কিমান সময় বাহিৰত আছে বা ৰ'দৰ পোহৰত এক্সপ'জ হৈছে তাৰ অনুসৰি আপোনালোকে এছ পি এফটো ছিলেক্ট কৰাটো প্ৰয়োজনীয়। এতিয়া আপোনালোকে জানিলে যে ছানস্ক্ৰীনটো কেনেধৰণে আমি ছিলেক্ট কৰিব লাগে, কোম্পানীটোৰ কথা নহয় আচলতে ছানস্ক্ৰীনটোত কি কি আছে সেইখিনি চাব লাগে, আৰু দ্বিতীয়তে আপোনালোকে জানিলে ইয়াক কেনেধৰণে আমি ব্যৱহাৰ কৰিব লাগে আৰু কেনেধৰণে আমাক সহায় কৰে। তাতকৈও দৰকাৰী এটা কথা যে সকলো সময়তে যদি আমি ছানস্ক্ৰীন ব্যৱহাৰ কৰিব নোৱাৰোঁ বা কেতিয়াবা ই বহুত কষ্টলি হৈ পৰে তেনে ক্ষেত্ৰত আমি সদায় আমাৰ স্কিনখন ৰ'দত ওলাই যাওঁতে কাভাৰ কৰি যোৱাটো প্ৰয়োজনীয়।
আৰু তাৰ বাবে আমি ছাতি ব্যৱহাৰ কৰিব পাৰোঁ। কাপোৰ আমি যেতিয়া বেছি ৰ'দত ওলাই যাওঁ মুখখন ঢাকি পেলাই আমি যাব পাৰোঁ। বিশেষকৈ স্কুটি চলাই গ'লে বা বাইক চলাই গ'লে আমি যিমান পাৰোঁ সূৰ্য পোহৰৰ পৰা বাচিবৰ বাবে কাপোৰে মেৰিয়াই পেলাই যোৱাটো প্ৰয়োজনীয়। আৰু বহুত বেছি গৰম, যেনেকৈ ধৰি লওক আপোনালোকে কোনোবা হিল ষ্টেচনত গৈছে বা সাগৰৰ পাৰত গৈছে য'ত গৰম বহুত বেছি হয়, সেইখিনি জেগাত টুপি ব্যৱহাৰ কৰিব পাৰোঁ। এনেধৰণে আমি আমাৰ নিজৰ ছালখন প্ৰটেকশ্যন কৰিব পাৰোঁ। আৰু তাৰোপৰি যদি আপোনালোকে চুইমিং কৰিছে বা সাঁতুৰিছে গৰমৰ ৰ'দত, তেতিয়া আমাৰ স্কিনখন আৰু বেছি পুৰি যায়, আৰু সেইবাবে সেইটো সময়ত ৱাটাৰ ৰেজিষ্টেণ্ট ছানস্ক্ৰীন আমি ব্যৱহাৰ কৰিব পাৰোঁ। এনেধৰণে আমি ছানস্ক্ৰীনৰ ছিলেকশ্যন কৰিব পাৰোঁ আৰু আমি আমাৰ স্কিনৰ বিভিন্ন প্ৰব্লেমক প্ৰটেকশ্যন দিব পাৰোঁ। পিছত ডাৰ্ক হৈ যোৱাৰ পিছত আমি কষ্ট কৰি থকাতকৈ আমি তাৰ আগতেই যদি প্ৰটেকশ্যন দিওঁ, তেনেহ'লে আমাৰ মুখত দাগ কেতিয়াও নপৰে। আশা কৰোঁ এই ভিডিঅ'টোৱে আপোনালোক সকলোকে সহায় কৰিব, আৰু যদি ভাবিছে এই ভিডিঅ'টোৱে সকলোকে সহায় কৰিব তেনেহ'লে শ্বেয়াৰ কৰিব বুলিও আশা ৰাখিলোঁ। পুনৰ এটা নতুন ভিডিঅ' আপোনালোকক পুনৰ এবাৰ লগ পাম, তেতিয়ালৈকে নমস্কাৰ।